সকলোকে পুনৰবাৰ মোৰ চেনেলৰ আন এটি সুন্দৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল 31 ডিচেম্বৰ, আজি বছৰৰ শেষৰটো দিন। আৰু আশা কৰোঁ আপোনালোক সকলোৱে ধুমধামেৰে বছৰৰ শেষৰ দিনটো উদযাপন কৰি আছে। আৰু আমিও আজি একেলগে খানা খাম বুলি ভাবিছোঁ। তো আপোনালোকক আজি গোটেই ব্লগটো দেখুৱাম, আপোনালোকে শেষলৈকে চাই যাব। আৰু নতুন বছৰৰ বহুত বহুত শুভেচ্ছা আপোনালোকলৈ যাচিছিলোঁ, হেপী নিউ ইয়াৰ ইন এডভান্স। আৰু যেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো পাব তেতিয়ালৈকে 31 ডিচেম্বৰ শেষ হ'ব। তো আপোনালোকেও কেনেকৈ উদযাপন কৰিলে কমেণ্টত জনাব। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু ব্লগটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো বলক আজি 31 ডিচেম্বৰৰ ব্লগটো এতিয়াৰ পৰাই আৰম্ভ কৰোঁ। চব হেৰি থকা খানা আকৌ দাঙি দে, শুনি থকা খানা আকৌ দাঙি দে। কি হে অ হেৰি কণী চাপৰ কাৰণে কণী আৰু আলু বইল হৈছে। আজি আইটেম কি কি ক? এতিয়া আমি আলু ভাজি আছো, চাওঁ আলু ভাজাত লগবাৰ। আৰু সেইপিনে আমি পনীৰ চপ বনাম, পনীৰ আৰু আলু বইল হ'ব দিছো। আৰু কি আছে আইটেম? চিলি চিকেন বেছি আইটেম নাই আজি, খানা চলি আছে কাৰণে। ফ্লাছটো মুখতে বেছি না ন বেছি ভাল হৈছে Oh.
Assalamualaikum.